নমস্কাৰ। নিউজ 18 অসম নর্থ ইষ্টৰ বিশেষ অনুষ্ঠান প্ৰশ্নকাললৈ আপোনালোকক স্বাগতম জনাইছো। মই নবজিত ভাগৱতী। আজি মোৰ লগত আছে এগৰাকী বিশিষ্ট ব্যক্তি, প্ৰায় 4.5 দশকৰো অধিক কাল ধৰি সাংবাদিকতাত ব্যস্ত হৈ থকাৰ পিছত শেহতীয়াকৈ তেখেতে যোগদান কৰিছে ৰাজনীতিত। সম্প্ৰতি তেখেত ৰাজ্যসভা তথা উচ্চ সদনৰ সাংসদ। অৱশ্যে সাংবাদিকতাক এতিয়াও তেখেতে সম্পূৰ্ণৰূপে এৰি দিয়া নাই। আঞ্চলিকতাবাদৰো তেখেত প্ৰবক্তা, তেখেত অজিত কুমাৰ ভূঞা। ভূঞা ডাঙৰীয়া, প্ৰশ্নকাললৈ আপোনাক স্বাগতম জনাইছো। নমস্কাৰ, ধন্যবাদ। সাংবাদিকতাৰ পৰা আপুনি ৰাজনীতিলৈ কিয় আহিল? এইটো খুব আচম্বিতে হোৱা এটা কথা। মোৰ তেনেকুৱা কোনো পৰিকল্পনা নাছিল, জীৱনত মই কোনোদিনে ভবা নাছিলোঁ যে মই ৰাজনীতি, মানে সংসদীয় ৰাজনীতিলৈ আহিম। সাংবাদিক হিচাপে ৰাজনীতিত জড়িতই আছিলে এক প্ৰকাৰ, বিভিন্ন সময়ত চৰকাৰ ভঙা পতা, ৰাজনীতিবিদসকলৰ কাম কাজলৈ চকু ৰখা, এনেধৰণৰ এক প্ৰকাৰ ৰাজনীতিয়ে আছিল। তথাপিও মই সংসদীয় ৰাজনীতিত পোনপটীয়াকৈ যে কেতিয়াবা জড়িত হওঁ এইটো ভবা নাছিলোঁ। কাৰণ ইয়াৰ আগতেও মই যেতিয়া কেইবাবাৰো মই জেললৈ গৈছোঁ, আপুনি জানে, সেইবোৰ সময়ত বহুত আন্দোলনো হৈছে আৰু তেতিয়াও মোক কিছুমান প্ৰস্তাৱ দিছিলে এনেকুৱা বিধায়ক হোৱা বা সাংসদৰ নিৰ্বাচনত অৱতীৰ্ণ হ'ব। কংগ্ৰেছৰ পৰা নে অন্য? তেতিয়াতো বিভিন্ন দল, কংগ্ৰেছ বুলিও নহয়, অন্যান্য দলেও বা অন্যান্য বিচাৰিছিলে, নিৰ্দলীয় হিচাপেও বিচাৰিছিল, কিন্তু মই সেইবোৰ কেতিয়াও ভবা নাছিলোঁ। এতিয়া এইবাৰ এনেকুৱা এটা পৰিৱেশত মই জীয়াই আছিলোঁ যে মই ঠিক এক প্ৰকাৰ সাংবাদিকতাৰ প্ৰতি এটা মোৰ মোহভংগও হৈছিল আৰু অলপ আমনি লাগিছিল। আৰু শেহতীয়াকৈ যিটো পৰিস্থিতি সাংবাদিকতাক কেন্দ্ৰ কৰি, সেইটোত মই বৰ সুখী নাছিলোঁ। মানে আগৰ যিধৰণে আমি খুব স্বাধীনভাৱে সাংবাদিকতা কৰিছিলোঁ, সেইটো লাহে লাহে নোহোৱা হৈছিল। আৰু চৰকাৰৰ কিছুমান প্ৰত্যক্ষ পৰোক্ষ হেঁচা আছিল, এইবোৰ কথালৈ মই যাব খোজা নাই। কেৱল মই যেতিয়া কা বিৰোধী আন্দোলনটো হ'ল, মই দেখিলোঁ যে এইটো এটা সাংঘাতিক ভয়ংকৰ পৰিস্থিতি। মই আগতেও তেনেকুৱা যিবিলাক জাতীয় সমস্যাক কেন্দ্ৰ কৰি আন্দোলন হৈছে বা ৰাইজৰ প্ৰতিবাদ হৈছে, তাত মই চামিল হৈছোঁ, লিখনিৰ জৰিয়তে হওক, ৰাজপথলৈ ওলাই গৈ মই বাৰে বাৰে চৰকাৰৰ প্ৰতিবাদ কৰিছোঁ, প্ৰতিবাদ সাব্যস্ত কৰিছোঁ আৰু তাৰ কাৰণে বহুত সমালোচনাও হৈছে নানান সময়ত। কিন্তু মই মোৰ যিটো লক্ষ্য তাৰ পৰা আঁতৰি অহা নাই। এইবাৰ মই যেতিয়া কা বিৰোধী আন্দোলনত জড়িত হৈছিলোঁ, অসমৰ ইমূৰৰ পৰা সিমূৰলৈ ঘূৰি ফুৰিছিলোঁ, তেতিয়া মই কিন্তু চাকৰিটো এৰি থৈ আহিছিলোঁ, এইটো ঠিক। আৰু তাৰ আগতে এটা প্ৰচণ্ড হেঁচাও পৰিছিল আৰু মই গোটেই অনুষ্ঠানটোক মই বিপদত পেলাই থ'ব খোজা নাছিলোঁ। তাৰপিছতো স্বত্বাধিকাৰীয়ে মোক এৰি দিব খোজা নাছিল, বিভিন্ন সময়ত তেওঁ কৈছিল কৰিবলৈ, কিন্তু মই দেখিলোঁ যে এটা সীমাবদ্ধতা আহি পৰিছে, সমস্যা আহি পৰিছে। আৰু সদায় যদি এটা দিশপুৰীয়াসকলৰ হেঁচা থাকে, তেতিয়াহ'লে এটা পৰিৱেশ বিনষ্ট হয়। ঠিক এনেধৰণে ভাবি থাকোঁতেই হঠাৎ এই কথাটো আহিল যে এইবাৰ এজন কা বিৰোধী ব্যক্তিক বিৰোধী শক্তিয়ে সমৰ্থন দিব খুজিছে, পঠাব খুজিছে, দলীয় মানুহক নহয়। কথাটো অলপমান চাৰিওফালে অলপ আলোচনা হ'বলৈ ধৰিলে। তাৰপিছতে মোৰ ওচৰলৈ প্ৰস্তাৱটো আহিল যে আপুনি এইটো লৈ হেৰি নেকি, মানে মই সমৰ্থন জনাম নেকি, এই কথাটো কৰি সঁহাৰি জনাম নেকি। তেতিয়া মই দেখিলোঁ যে মোৰ বন্ধু বান্ধৱ শুভাকাংক্ষী যিসকল আছে, সাংবাদিক বন্ধু আছে, অন্যান্য, তেওঁলোকে ক'লে যে আপুনি পি চুহুকি নাহিব, এইটো আপুনি গ্ৰহণ কৰক। আৰু আপুনি মই দেখিলোঁ অংক কৰি যে মই যিখন সংগ্ৰামত জড়িত হৈ আছোঁ, ইমানদিনীয়া যিখন মোৰ গণতান্ত্ৰিক সংগ্ৰাম, সেই সংগ্ৰামখনক মই তাৰে এটা অংশ হিচাপে ল'ব খুজিলোঁ, এক্সটেনশ্যন। তাৰমানে এই আন্দোলনটোকে মই সংসদৰ মজিয়ালৈ লৈ যোৱা বা বিধানসভাৰ মজিয়ালৈ লৈ যোৱা, এইধৰণৰ কথা এটাই মোক মই মানে চিন্তা কৰিলোঁ। আৰু সকলোৰে পৰামৰ্শ অনুসৰি মই বিৰোধী শক্তিসমূহক ক'লোঁ যে আপোনালোকে যদি কি কয় সমৰ্থন দিয়ে, তেতিয়াহ'লে মই এগৰাকী মানে প্ৰাৰ্থী হ'ব খোজোঁ, ইণ্ডিপেণ্ডেণ্ট, নিৰ্দলীয় প্ৰাৰ্থী হ'ব খোজোঁ। মই কোনো দলত, দলৰ এজেণ্ডাৰ লগত বা দলৰ লগত কোনো চুক্তি বা দলৰ কোনো কথা, তেওঁলোকেও ক'লে যে তেনেকুৱা কোনো দলৰ কথা নাই, আপুনি স্বাধীনভাৱে আছিল, স্বাধীনভাৱেই থাকক, কিন্তু আপুনি অসমৰ সমস্যা, মইতো সেইটোৱেই লাগি আছোঁ, আমাৰ যিবোৰ জাতীয় সমস্যা সেইবিলাকত যাতে কোনো ধৰণৰ আপোচ নহয়,
আর তেওঁলোকে মোৰ যেটো বিজেপি বিরোধী স্থিতি বিজেপির অপকর্ম তেওঁলোকৰ সাম্প্রদায়িক রাজনীতি এইবোৰ তেওঁলোকে দেখি আহিছে সকলোৱে মই এটো খুব পোনপটীয়াকৈ কৰিছিলোঁ মুকলিকৈ কৰিছিলোঁ তো লুকাই চুকাই যিহেতু কৰা নাছিলোঁ গতিকে এগৰাকী ধৰ্মনিৰপেক্ষ ব্যক্তিক তেওঁলোকে বিচাৰিছিল গণতন্ত্ৰৰ স্বাৰ্থত সাম্প্ৰদায়িকতা বিৰোধী এজন ব্যক্তিক বিচাৰিছিল এই গোটেইবোৰ কথা মিলি পেলাই এনেকুৱা এটা হ'ল আৰু মই নিজেও ভবা নাছিলোঁ যে এনেকৈ মানে ৰাজ্যসভালৈ বা সংসদলৈ নিৰ্বাচিত হ'ব পাৰি প্ৰস্তাৱটো কোনে দিছিল মানে কংগ্ৰেছ মই আহিছিল একে কংগ্ৰেছৰ পৰা আহিছিল তাৰপিছতে UDFৰ পিহৰে আহিছিল আৰু মোৰ সতীৰ্থ বন্ধু বান্ধৱ সকলো এই কথাটোক সমৰ্থন জনাইছিল আপুনি ধৰক এনেকুৱা এটা ইংগিত পাইছিল নেকি যে বিজেপিৰ ফালৰ পৰা তেওঁলোকে এইবাৰ প্ৰাৰ্থী নিদিয়ে বা তৃতীয়জন লোকক জয়ী কৰোৱাৰ বাবে চেষ্টা নকৰে যিটো পূৰ্বে হৈ গৈছে কংগ্ৰেছে তেনেকুৱা কাম কৰিছে হায়দৰ হুছেইনৰ ক্ষেত্ৰত তেনেকুৱা হৈছে জয়ন্ত বৰুৱাৰ ক্ষেত্ৰত তেনেকুৱা হৈছে আপুনিতো জানি শুনি অন্ততঃ আকৌ এজন হায়দৰ হুছেইন অথবা আকৌ এজন জয়ন্ত বৰুৱা হ'বলৈ নগ'লহেঁতেন গতিকে তেনেকুৱা কিবা ইংগিত পাইছিল নেকি মই সেই ইংগিতটো পোৱা নাই যে বিজেপিয়ে একো নকৰিব কাৰণ তেওঁলোকে আমাৰ চকুৰ আগত ভাহি আছে যে তেওঁলোকে কিমান নিম্ন পৰ্যায় নিকৃষ্ট পৰ্যায়লৈ গৈ তেওঁলোকে এই ৰাজনীতি কৰিব পাৰে কিন্তু মই দেখিছিলোঁ অংক কৰি যে এইবাৰ সেই কামটো কৰাত বহুত অসুবিধা আছে আৰু মই এটা কথা ভাবিছিলোঁ যে এই কামবোৰ সদায় কোনে কৰিছিলে সিদ্ধান্ত আছিলে দলৰ কিন্তু কৰিছিলে কামটো কাৰ্য ৰূপায়ণ কৰিছিলে হিমন্ত বিশ্ব শৰ্মাই তেওঁতো এইবাৰ মই ভাবিলোঁ যে হিমন্ত বিশ্ব শৰ্মাৰ নিশ্চয় এইবিলাক এটা তেওঁ কালিমা লাগিছে তেওঁৰ গাত এইবিলাক লৈ তেওঁ ভাৱমূৰ্তি বহুত বিনষ্ট হ'ল এইবোৰ কথা লৈ পেলাই সেই দৃশ্যবোৰ এতিয়া ওলাই থাকে নহয় গাড়ীত উঠাই লৈ যোৱা টানি লৈ যোৱা ইত্যাদি ইত্যাদি কিন্তু এতিয়া যিহেতু হিমন্ত বিশ্ব শৰ্মা বিজেপিত আছে আৰু এইবাৰ কামটো নকৰিলে আগতে তেওঁ ৰূপায়ণ কৰি মই এইটো ক'ব খুজিছোঁ যে এটা তেনেস্থলত নহয় নহয় কথাটো এনেকুৱা যে এইবাৰ অংকৰ হিচাপটো বেলেগ আছিলে আৰু নিৰ্বাচন আহিছে নিৰ্বাচনৰ আগতে বিৰোধী দলবিলাকে এই কামটো যে মানে কৰিলে তেওঁলোকৰ নিৰ্বাচনটো তেওঁলোকৰ কাৰণে মূল কথা মূল লক্ষ্য তাৰ আগতে তেওঁলোকে এনেকুৱা কাম এটা কৰিব এইটো মই মানে হিচাপ কৰি দেখিছিলোঁ যে এইটো কৰিব নালাগে দুই চাৰিজনৰ লগত কথা পাতি মই দেখিলোঁ যে হিচাপটো এনেকুৱা এইবাৰ যে বিজেপিৰ কাৰণে এই কামটো কৰা সম্ভৱ নহয় তথাপিও শুনা গৈছিলে যে তেওঁলোকে ইমান টকা খৰচ কৰিব এইটো কৰিব সেইটো কৰিব মই তেতিয়া মনটো বান্ধিলোঁ আৰু সকলোৱে মোক আৰু তেওঁলোকৰ বিধায়কসকলৰ লগতো কথা পাতোঁতে মই কিছুমান কথা ক'লোঁ তেওঁলোকক তেওঁলোকক মই এড্ৰেছ কৰিছিলোঁ তেতিয়া মই কৈছিলোঁ যে আপোনালোকে অন্ততঃ ৰাজ্য ৰাজনীতিত অলপমান মূল্যবোধৰ ৰাজনীতি ফালে আহক কাৰণ আপোনালোকৰ বিশ্বাসযোগ্যতা নোহোৱা হৈ আহিছে এইটো এটা আপোনালোকৰ সুযোগ যি সুযোগৰ জৰিয়তে আপোনালোকে প্ৰমাণ কৰিব পাৰিব যে আপোনালোকো এটা গণতান্ত্ৰিক ব্যৱস্থাটোৰ প্ৰতি আপোনালোকৰ বিশ্বাস আছে আপুনি তাৰপৰা আৰু এটা কথা মই এইখিনিতে কওঁ যে বিজেপিটো বহুত কিন্তু হেৰি আছে জাতীয়তাবাদী বিশ্বাসী মানুহ আছে তেওঁলোকৰ বাধ্য হৈ আছে তাত কৰিছে কিন্তু মই নিৰ্বাচন খেলিলে হয়তো সাত আঠটা ভোট মই হয়তো বিজেপিৰ পৰাও পাই গ'লোহেঁতেন এই ধৰণৰ কথা এটাও আছিলে গতিকে হাতে পাছে মিলি তেওঁলোকৰ টকা পইচাৰে কাম নহ'ব বুলি ভবা তেওঁলোকেওতো ঘূৰিলে চাৰিওফালে অংক কৰি দেখিলে তেওঁলোকে যে এইবাৰ সম্ভৱ নহ'ব সেইকাৰণেহে তেওঁলোকে প্ৰাৰ্থী নিদিলে অৱশ্যে এটা কথা ঠিক বিজেপিয়ে এইবাৰ আৰম্ভণিৰ পৰা কৈ আহিছিল যে তেখেতসকলে তৃতীয় আসনত প্ৰাৰ্থী নিদিয়ে তদুপৰি আপুনি যিহেতু দীৰ্ঘদিন ধৰি ৰাজনীতিত সূক্ষ্মভাৱে পৰ্যবেক্ষণ কৰি আছে যে পূৰ্বতে আপুনি কৈছে হিমন্ত বিশ্ব শৰ্মা সকলো কাম কৰি আহিছিল ৰূপায়ণ তেওঁ কৰে কিন্তু নিৰ্দেশটো ওপৰৰ পৰা কাৰোবাৰ বেলেগ আছিল নেকি যে এইবাৰ বিজেপিৰ পৰা ওপৰৰ পৰা নাহিল আৰু কংগ্ৰেছত আহিল ওপৰৰ পৰা আহিছিল মোৰ নিশ্চিত খবৰ মতে তেওঁলোকে তেওঁলোকৰতো এটা খুব মানে সোৱাদ পাই গৈছে নহয় এনেকুৱা কামবোৰ কৰি কৰি চব ঠাইত তেওঁলোকৰ আছিলে এইটো নহয় যে তেওঁলোকে কৰিব ৰাতি ৰাতি তেওঁলোকৰ সভা বহিছে কিন্তু আৰম্ভণিৰ খবৰ আছে আৰম্ভণিৰ পৰাতো তেখেতসকলে কৈ আছে গৈতো থাকিব সেইটো এটা কৌশলহে এইটো কৌশল এটা কৌশল অৱলম্বন কৰিছে নাথাক নকৰোঁ নকৰোঁ বুলি ক'লে হয়তো এইফালে অলপমান বেছি ছিৰিয়াছলি নল'ব এনেকুৱা কথা থাকে সেইটো তেওঁলোকৰ এটা কৌশল ৰাজনৈতিক কৌশল বুলি মই ভাবোঁ এটা প্ৰচাৰ চলাইছে কিন্তু তলে তলে তেওঁলোকৰ সাধাৰণ সভাবোৰ বহিছিলে ৰাতি ৰাতি তেওঁলোক বৈঠক বহিছিলে টকা পইচাৰো হিচাপ কৰিছিলে বিভিন্নজন বিধায়কৰ লগত কথা পিছততো গম পাইছোঁ UDFৰ কংগ্ৰেছৰ বিধায়কৰ লগত তেওঁলোকে যোগাযোগ কৰিছিলে কিন্তু তেওঁলোকৰ এটা হিচাপ নিকাচ কৰি দেখিলে আৰু হিমন্ত বিশ্ব শৰ্মাই কিমান আৰু এই ধৰণৰ মূৰত ল'ব এই ধৰণৰ মানুহৰ লাঞ্ছনা গঞ্জনা হয়তো তেওঁ ভাবিলে যে তেওঁ বন্ধু বান্ধৱ মহলে কোৱা বুলি শুনিছোঁ যে আপুনি আৰু এইবোৰ কাম এৰক এতিয়া আপোনাৰ এটা ভাৱমূৰ্তি গঢ়িছিল আপুনি এজন খুব গুৰুত্বপূৰ্ণ নেতা বিজেপি সেইবোৰ কথা বাৰু মই নাভাবোঁ কিন্তু তেওঁলোকে সকলো ফালৰ পৰা দেখিলে যে এইবাৰ তেওঁলোকে
সাংবাদিকতাত থাকোতে আপুনি কেতিয়াও এবাৰ ভবা নাছিল নে যে সংসদীয় ৰাজনীতিত কেতিয়াবা যাব? আপুনি সংসদীয় ৰাজনীতিৰ সীমাবদ্ধতা সম্পৰ্কে মই বৰ সচেতন আছিলোঁ আৰু মই যি ধৰণে কাম কৰি ঘূৰি ফুৰিছিলোঁ যে মই ভবা নাছিলোঁ, আৰু কাৰণ মোৰ কাৰণে যিবোৰ দল আছে সেইবোৰ দলত যোগদান কৰা সম্ভৱ নহয়, আৰু মই গৈ পেলাই ক'ৰবাত মই ৰাজ্যসভালৈ যাম বা কিবা কৰিম এইধৰণৰ কেতিয়াও মই কৰা নাই। যে মই সেইটোৰ পৰা বহুত দূৰৈত অৱস্থান কৰিছিলোঁ, গতিকে কেতিয়াও মোৰ মনলৈ অহা নাই। কেতিয়াবাতো আমাৰ সকলোৰে মনলৈ আহে নহয় যে কিবা এটা কৰি পেলাওঁ নেকি, এখন চৰকাৰ গঠন কৰি এইটো কৰোঁ নেকি অসমৰ, যেতিয়া দেখোঁ যে তেওঁলোকে এনেকুৱা ব্যৱহাৰ কৰিছে, এনেকুৱা কাম কাজ কৰিছে, চাৰিওফালে যেতিয়া মানুহৰ অনাস্থা হৈছে, স্বাভাৱিকতে এটা পৰিৱৰ্তন আনিবৰ কাৰণে কিবা এটা কৰিবলৈ মন যায়। কিন্তু সেইটো আছিল খন্তকীয়া, মানুহৰ দ্বন্দ্ব চলি থাকে নহয় মনত, কিন্তু কোনটো ফালে মনটো বেছি গৈছে সেইটোহে গুৰুত্বপূৰ্ণ। সেইটো এটা একেবাৰে যে মই ভবা নাই এইটো নহয়, কেতিয়াবা আহিছে মনলৈ যে কৰি পেলাওঁ নেকি, চব আমি সলনি কৰি পেলাওঁ নেকি, সেইটো থাকে নহয় এটা তেজ, কিন্তু সেইটো আছিলে, কিন্তু কোনো ধৰণৰ তেনেকুৱা পৰিকল্পনা মোৰ নাছিলে, এইটো হঠাৎ হৈ যোৱা কথা। এইবাৰ 2021ত আপুনিও যিহেতু এটা মৰ্চা বা দল যি নহওক গঠন কৰিছে, তেনে ক্ষেত্ৰত 2021ত কিমানটামান সমষ্টিত প্ৰাৰ্থী দিব? মই চেষ্টা কৰিছোঁ যে ভোটবিলাক যাতে মই মানে আমাৰ আঞ্চলিক গণমৰ্চাই আমি এটা কথা ভাবিছোঁ যে ভোটবোৰ যাতে বিভাজিত নহয়, ভোট যাতে ভাগ ভাগ হৈ পেলাই বিজেপিয়ে তাৰ সুযোগ ল'ব নোৱাৰে, আমি সেই কথাবোৰ চিন্তা কৰিছোঁ। গতিকে মই সকলো দলে মিলিলেহে এটা নিৰ্দিষ্ট কাৰ্যসূচীৰ ভিত্তিত বিৰোধী ঐক্য গঢ়ি নুঠিলে মই কেতিয়াও বিজেপি যে প্ৰতিহত কৰিব পৰা যাব এইটো মই কেতিয়াও ভবা নাই। সেইকাৰণে আমি ভাবিছোঁ, মই আৰম্ভণিতে কৈছোঁ, যেতিয়া মহাজোঁটৰ প্ৰসংগ উঠিলে বা যেনেধৰণে নহওক এটা বুজাবুজিৰ কথাত মই সমৰ্থন জনাই আহিছোঁ। মহাজোঁট হ'লে মই বেয়া নাপাওঁ বুলি কৈছোঁ, মই ব্যক্তিগতভাৱে, আমাৰ দলীয় সিদ্ধান্ত হোৱা নাই বা আনুষ্ঠানিকভাৱে এতিয়াও কংগ্ৰেছ AIDF-ৰ লগত আমি আলোচনাত বহা নাই, কিন্তু মই ভাবোঁ যে ভোট বিভাজন নহ'বৰ কাৰণে সকলো ঐক্যবদ্ধ হ'ব লাগিব। আৰু মই সেইকাৰণে প্ৰথমে আঞ্চলিক শক্তিসমূহক ঐক্যবদ্ধ হ'বৰ কাৰণে জোৰ দিছিলোঁ। মই দুৱাৰে দুৱাৰে, আপুনি জানে, দুৱাৰে দুৱাৰে ঘূৰি ফুৰিছোঁ, সকলোকে মাতিছোঁ, মই কৰিছোঁ আঞ্চলিক গণমৰ্চা, তেতিয়ালৈকেতো দলবোৰ হোৱাই নাছিলে, আছুকো মাতিছিলোঁ, আছুৱে কোনো সহায় নজনালে, বিভিন্ন ধৰণে সকলোকে লগ ধৰিছোঁ, কথা পাতিছোঁ, ব্যক্তি বিশেষক লগ ধৰিছোঁ, জাতি জনগোষ্ঠীসমূহৰ সংগঠনসমূহৰ লগত কথা পাতিছোঁ, যুৱ ছাত্ৰৰ লগত পাতিছোঁ, মোৰ ফালৰ পৰা মই সকলো এটা সৎভাৱে মই চেষ্টা কৰিছোঁ মোৰ বিবেকৰ তাৰণাত। সেইটো দ্বাৰা কোনোবাই ভাল পাইছে, বেয়া পাইছে, সমালোচনা কৰিছে, কি কৰিছে মই নাজানো, কিন্তু মোৰ চেষ্টা অব্যাহত আছে এতিয়াও সকলোকে ঐক্যবদ্ধ কৰা। আৰু মই ভাবোঁ যে খুব স্পষ্টকৈ ক'বলৈ গ'লে এইবিলাক আৰু লোকঢাক কৰা কথা নহয় যে কংগ্ৰেছ, UIDF আৰু লেফ্ট ব্লক যিটো বামপন্থী শিবিৰ আৰু প্ৰগতিশীল আঞ্চলিকতাবাদ, এটা বহল অৰ্থত আঞ্চলিকতাবাদ বিচাৰিছোঁ আমি, এই সংকীৰ্ণ আঞ্চলিকতাবাদ দি এতিয়া কাম নহ'ব। সেই দলবিলাকে, ৰাষ্ট্ৰীয় দলবিলাকে যিধৰণে তেওঁলোকৰ দৃষ্টিভংগী সলনি কৰিব লাগিব অসমৰ সমস্যাসমূহৰ বেলিকা, একেধৰণে আঞ্চলিকতাবাদী শক্তিসমূহো কিছু দৃষ্টিভংগী সলনি কৰি এটা ৰণকৌশল ৰচনা কৰিব লাগিব। সেইটো অবিহনে কেতিয়াও 21ত বিজেপিক পৰাস্ত কৰাটো সম্ভৱ নহয়। গতিকে যদি এটা সকলো ঐক্য গঢ়ি উঠে সকলোকে লৈ এখন নিম্নতম কাৰ্যসূচীৰ ভিত্তিত আমি আগুৱাব নোৱাৰা কোনো কথা নাই, আৰু সেইটো যদি হয় তেতিয়াহ'লে 21ৰ নিৰ্বাচনত বিজেপিৰ পৰাজয় একেবাৰে খাটাং। AIUDF, কংগ্ৰেছ, ৰাষ্ট্ৰীয় ৰাজনীতি আৰু আঞ্চলিক ৰাজনীতি, এই সকলো বিষয়ত ভূঞা ডাঙৰে আৰু অধিককৈ ক'ব, আঁতৰি নাযাব, খন্তেক বিৰতি লৈছোঁ। পুনৰ উভতি আহিছোঁ প্ৰশ্নকালৰ মজিয়ালৈ। আজি আমাৰ মাজত আছে বিশিষ্ট ব্যক্তি তথা ৰাজনীতিক আৰু সাংবাদিক অজিত কুমাৰ ভূঞা। ভূঞা ডাঙৰীয়া, আপুনি যিটো কৈছে যে কংগ্ৰেছক, কংগ্ৰেছ আৰু AIUDF অবিহনে আপোনাৰ আঞ্চলিক ৰাজনীতি বা বিজেপিক প্ৰতিহত কৰা অসম্ভৱ, কিন্তু ইয়াৰ আগত মই সুধিছিলোঁ আপুনি কিমান সন্মান আসনত প্ৰাৰ্থী দিব? সেইটো এতিয়াও বহুত আগতীয়া হ'ব ক'বলৈ গ'লে, কিন্তু মই এনেকুৱা কথা নাই যে আমি আৰু একেবাৰে, মই ভাবোঁ যে এই নিৰ্বাচন খেলিবলৈ যোৱা, নিৰ্বাচনটো এটা বেলেগ কথা, আন্দোলন এটা বেলেগ কথা, গতিকে নিৰ্বাচন এটা সংখ্যাৰ খেলা, সেই সংখ্যাটো য'ত জিতাও সি ছেকেণ্ডাৰ, গতিকে নিৰ্বাচন জিকিবৰ কাৰণে এটা ৰণকৌশলৰ প্ৰয়োজন হ'ব। সেইকাৰণে মই ভাবোঁ, মই বাৰে বাৰে জোৰ দিছোঁ যে ভোটটো যাতে বিভাজিত নহয়,
কিন্তু আপোনাৰ প্ৰশ্নটো হ'ল যে আমি কিমান আসন দিম কিন্তু আমাৰ শক্তি যাচাই নকৰাকৈ নিজৰ শক্তি সম্পৰ্কেও কিন্তু নিজে সজাগ হ'ব লাগিব মোৰ শক্তি কেনেকুৱা মোৰ ৰণকৌশল কি সেইটোৰ ওপৰতে নিৰ্ভৰ কৰিব মোৰ ভৱিষ্যত গতিকে মই মোৰ শক্তিৰ ফালৰ পৰা মই ক'ব খোজোঁ যে আমি এটা ইমান কম সময়ত এটা মৰ্চা কৰি মইতো কৰিবলগা হৈছিলে আঞ্চলিক দলবোৰ একলগ নোহোৱাৰ কাৰণে আৰু এতিয়া যদি মই বহুত কিবাকিবি ভাবি পেলাওঁ যে মই ইমানখন আসনত দিম মই এনেকৈ চৰকাৰ কৰিম সেইটো ভুল সেইকাৰণে মই আমি কেইখনমান আসন যদিও এইবাৰ বিধানসভাত আনিব পাৰোঁ তাহলে আমাৰ ভৱিষ্যতৰ যি যাত্ৰা আঞ্চলিকতাবাদৰ যিটো দীৰ্ঘম্যাদী আমাৰ আঁচনি সেই ক্ষেত্ৰত বহুত আমি সফলতা লাভ কৰিব পাৰোঁ 10-15-20 অঁ তেনেকুৱা এটা আমি এটা চাম যদি আমাৰ ইতিমধ্যে আমাৰ আচলতে কৰ্মীসকলে বা আমাৰ যিসকল আছে তেওঁলোকে বিভিন্ন সমষ্টি এতিয়া মানে হেৰি কৰি আছে কমিটিবোৰ কৰিবলৈ গৈছে আৰু তাত কেনেকুৱা আমাৰ মানে মানে অগপৰ বা বিজেপিৰ বিকল্প হিচাপে এতিয়া বহু ঠাই আছে সমষ্টি কংগ্ৰেছক তেওঁলোকে নিবিচাৰে এ আই ডি এফক নিবিচাৰে কিন্তু অসম আঞ্চলিক গণমৰ্চাক তেওঁলোকে সমৰ্থন বিজেপিৰ ক্ষেত্ৰত যিটো বিজেপিয়ে আঞ্চলিকতাবাদী দলসমূহক নিষেধ কৰে বুলি আপুনি বিভিন্ন সময়ত কৈ আহিছে কংগ্ৰেছে তেনেকুৱা নকৰিবনে আপোনালোকৰ ক্ষেত্ৰত নহয় এতিয়া কংগ্ৰেছৰ বিৰুদ্ধে আটাইতকৈ বেছি যুঁজিছিলোঁ আমি মইতো কংগ্ৰেছৰ দিনত আটাইতকৈ অত্যাচাৰৰ সন্মুখীন হোৱা মানুহ সেইটোৱে আচৰিত কথা সেইটো কথা ধৰি থাকিলে আজি নহ'ব সেই তেতিয়াৰ কংগ্ৰেছে এইটো কৰিছিল আজিৰ প্ৰয়োজনটো কি আজিৰ বাস্তৱটো কি সেইটো চাব লাগিব আজি বিজেপিয়ে যিধৰণে ৰাজনীতি কৰিছে বা যিটো গণতন্ত্ৰক যিধৰণে তেওঁলোকে হত্যা কৰিছে বা তেওঁলোকে যিবোৰ গণবিৰোধী পদক্ষেপ গ্ৰহণ কৰিছে তাৰ কিন্তু কোনো তুলনা পাবলৈ নাই গতিকে ছেকুলাৰিজিম এটা ধৰ্মনিৰপেক্ষতা বৰ্তাই ৰখাৰ স্বাৰ্থত আইনৰ শাসন প্ৰতিষ্ঠা কৰাৰ স্বাৰ্থত আমি যদি তুলনা কৰি চাওঁ তেতিয়াহ'লে কংগ্ৰেছতকৈ বিজেপি বহু গুণে ডাঙৰ শত্ৰু জনগণৰ কাৰণে এইটো ক'বই লাগিব আৰু বিজেপিয়ে কি ধৰণে কাম কৰিছে কি এটা একনায়কত্ব গণতন্ত্ৰ নামত এটা একনায়কত্ববাদী শাসন চলিছে আমি কংগ্ৰেছক বিভিন্ন সময়ত সমালোচনা কৰিছোঁ বিজেপি অহাত আমাৰো এটা ডাঙৰ অৱদান আছিল আমি এইকাৰণে কৰিছিলোঁ যে তেওঁলোকৰ দুৰ্নীতি আৰু অপশাসনৰ অন্ত পৰক কিন্তু তেওঁলোকে দুৰ্নীতি অপশাসনৰ অন্ত পেলোৱাটো বাদেই তাক দুগুণে বঢ়াই তুলিলে গতিকে তাত যেতিয়া ফেচিবাদ গঢ়ি উঠে কিন্তু যোৱা ছবছৰ হ'ল ছবছৰ এটা স্কেমতো বাহিৰত উলিয়াই আনিব পৰা নাই নহয় এতিয়াতো গোটেই চাৰিওফালে স্কেমেই স্কেম অসমততো এতিয়া 5 বছৰ হ'ব ইয়াততো স্কেমৰ অন্তহীন এতিয়া কথা পাতিলেতো আমাৰ স্কেমৰ ওপৰতে ঘণ্টা ঘণ্টা যাব আজি নিযুক্তি কেলেংকাৰীৰ পৰা আৰম্ভ কৰি নিযুক্তি কেলেংকাৰীটো আচলতে নিযুক্তি কেলেংকাৰী হ'ব লাগিছিল আৰু তদন্তটো চৰকাৰে কৰিছে চৰকাৰে কেনেকৈ কৰিব তাৰ নেতা জড়িত হৈ আছে এতিয়া প্ৰসংগটো বদলি গৈছে বাৰু য'ত প্ৰতিটো নিযুক্তি কেলেংকাৰীত বিজেপিৰ নেতা জড়িত হৈ আছে আপুনি ভাবে নেকি যে নিযুক্তি কেলেংকাৰীত মন্ত্ৰী নাথাকিলে তলৰ বিষয়ে এইটো কাম কৰিব পাৰে খোদ পুলিচ বিভাগত এনেকুৱা কেলেংকাৰী সংঘটিত হৈছে গতিকে তাত সকলো দুৰ্নীতি যেতিয়াই বিজেপি নেতা আহিছে তাতে গৈ থমকি ৰৈছে এইটো ভেকু ভাওনা চলিছে ইয়াৰ নামত গতিকে এইবোৰ তদন্তৰ পৰা একো নহয় আজি চি আই ডিয়ে কি তদন্ত কৰিব পুলিচৰ বিৰুদ্ধে ডাঙৰ বিষয়াৰ বিৰুদ্ধে তেওঁলোককতো একো সুধিবই পৰা নাই সেইকাৰণে আমি কৈছোঁ যে অৱসৰপ্ৰাপ্ত বা চিটিং জাজ এগৰাকী হতুৱাই এই তদন্তৰ দাবী কৰিছে সকলোৱে মিলি প্ৰধান শত্ৰুক পৰাজয় কৰাৰ এটা ঐতিহাসিক দায়িত্ব থাকে কৰ্তব্য থাকে যে মই ভাবোঁ যে আমাৰ প্ৰধান শত্ৰুক আমি নিষেধ কৰিবৰ কাৰণে এই কম শত্ৰু হ'লেও এওঁলোকৰ লগত আমাৰ বহুত ব্যৱধান থাকিলেও এটা ন্যূনতম কাৰ্যসূচী মই বাৰে বাৰে কৈছোঁ য'ত জাতীয় সমস্যা আৰু আঞ্চলিক সমস্যাই ঠাই পাব লাগিব যদি তেওঁলোকে আঞ্চলিক সমস্যা জাতীয় সমস্যাক তেওঁলোকৰ কাৰ্যসূচীত ঠাই নিদিয়ে বা আমাক সমৰ্থন নকৰে আমাৰ কাৰ্যসূচীৰ প্ৰতি তেতিয়াহ'লে সেই জোঁটৰ কোনো অৰ্থ নাই এইটো কথা আপোনাক স্পষ্ট কৰিম এই জোঁটৰ কথা অহাৰ আগতে এটা প্ৰশ্ন সুধি ল'ব খুজিছোঁ যে বিজেপিৰ ক্ষেত্ৰত যিটো কৈছিল যে বিজেপিৰ ক্ষেত্ৰত 2019ৰ আগত কেবৰ আন্দোলন হৈছিল আপোনালোকে অংশগ্ৰহণ কৰিছিল বিজেপি শাসনলৈ অনাত সমৰ্থনৰ হয়তো আপুনি জনোৱা নাছিল তথাপিও 2019ত তেখেতসকলে বহুতখিনি আসন অসমত পালে মই ৰাষ্ট্ৰীয় ৰাজনীতিৰ কথা বাদ দিছোঁ অসমতো পাইছে যথেষ্টখিনি আসন এই ক্ষেত্ৰত আপুনি এই গোটেই ঘটনা পৰিক্ৰমাটো লোকসভা আসনত তেওঁলোকে পালে তাৰ নিৰ্বাচন জিকাৰ বহুত ধৰণৰ কথা থাকে আৰু সেই সমস্ত কৌশল তেওঁলোকে প্ৰয়োগ কৰিছে কিন্তু এই গোটেই ভোটবিলাক যে কাৰ বিৰুদ্ধে এইটো মই কেতিয়াও নাভাবোঁ মানে কাৰ সমৰ্থন কৰিছে কোনোবাই এইটো মই নাভাবোঁ মানুহৰ হৃদয়ত তেওঁলোকে গোটেইখন ভাগ ভাগ কৰিছে হিন্দু মুছলমান খ্ৰীষ্টিয়ান মুছলমান খ্ৰীষ্টিয়ান হিন্দু গোটেইখন কৰিবই জাতি জনগোষ্ঠীবোৰৰ মাজত যিধৰণে তেওঁলোকে ভাগ ভাগ কৰিছে তাৰ তুলনা পাবলৈ নাই গতিকে ইমান নগ্নভাৱে
আজি উত্তৰ প্ৰদেশত কি হৈছে, ভাৰতৰ বিভিন্ন ঠাইত কি ধৰণে জ্বলিছে জুইবোৰ। গতিকে তেওঁলোকে এই কামবোৰ কৰিছে, কিন্তু ইয়াকতো আমি কোনোবাই ৰোধ কৰিব লাগিব ন, অকলে হ'লেও তাক বাধা দিব লাগিব। মই সেইটোত আছোঁ যে মানে চেষ্টা কৰি চাই চেষ্টা কৰিবই লাগিব। আৰু কাৰ বিৰুদ্ধে মানুহৰ ক্ষোভ এতিয়াও চাৰিওফালে, মানুহৰ অন্তৰত ক্ষোভ এতিয়াও আছে, মানুহৰ মনবোৰ এতিয়াও জ্বলি আছে, কিন্তু তাৰ কাৰণে পৰিৱেশ আৰু পৰিস্থিতি নাই। এই ক্ষেত্ৰতে কা যিটো আন্দোলনৰ কথাটো, যে বিজেপিয়ে কা আনিলে হিন্দু বাংলাদেশীক তেওঁলোকে নাগৰিকত্ব দিব খুজিলে। কংগ্ৰেছৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে কৈ আহিছে যে আগতে তেখেতে কৈছিল যে 2014ৰ যি ভোটাৰ তালিকাত নাম আছে তেওঁলোকক নাগৰিকত্ব দিব লাগে, আৰু শেহতে আকৌ কৈছে, তেখেতে কৈছে যে মইতো ক'ম যে 2019লৈকে দিব লাগে, তেখেতে এনেকৈয়ো বক্তব্য ৰাখিছে। তেনেস্থলত আপুনি কংগ্ৰেছক কেনেকৈ সমৰ্থন কৰিব? নহয়, তেখেতে কোৱা কথাটো তেখেতে বহু সময়ত সলনিও কৰিছে সেই স্থিতিবিলাক তেওঁলোকৰ দলৰ ভিতৰত। কাৰ লৈ পেলাইতো তেওঁলোকৰ দুই চাৰিজনে সমৰ্থন কৰিছিলে, তেওঁলোকৰ দলীয় স্থিতিটো কি সেইটো মূল কথা। তৰুণ গগৈয়ে কৈ দিলে নহ'ব, তেওঁলোকৰ দলীয় স্থিতি। আৰু এতিয়া যেতিয়া আমাৰ কাৰ্যসূচীৰ কথা আহিব, তাকে কৈছোঁ যে আমাৰ কাৰ্যসূচী যেতিয়া আহিব, এতিয়া সেইবোৰ কথা আমি স্পষ্ট কৰি ল'ব লাগিব। আৰু যদি মই আগতে কৈছোঁ যে যদি নিমিলে সেই কথাবোৰ, তেতিয়াহ'লে আমি সেই জোটলৈ আমি কেতিয়াও যাব নোৱাৰোঁ। জাতীয় পৰিষদ আৰু যিটো কৃষক মুক্তি দল, এই সন্দৰ্ভত আপুনি কিবা ক'ব খুজিব নেকি? ঠিক আছে, তেওঁলোকে দল কৰিব পাৰে, মই খুব চেষ্টা কৰিছিলোঁ যাতে আমি এখন প্লেটফৰ্মলৈ আহিব পাৰোঁ, কিন্তু তেওঁলোকে আগতীয়াকৈ কিছুমান বহুত কথা ক'লে, এইটো নহ'ব সেইটো নহ'ব, গতিকে তেওঁলোকৰ নিজস্ব বিশ্লেষণ সেইটো। আৰু জাতীয় পৰিষদে ছাত্ৰ সন্থাৰ মজিয়াত ৰাজনীতি নহ'ব বুলি কৈ তেওঁলোকৰ মজিয়াতেই ৰাজনীতি কৰি পেলাই দল গঠনৰ প্ৰস্তুতি কৰিলে, আৰু তেওঁলোকে কি ধৰণে পৰ্যালোচনা কৰিছে বা চাইছে মই ক'ব নোৱাৰোঁ, কিন্তু অসমৰ আজিৰ পৰিস্থিতিত আমাৰ যিখন বহুধা বিভক্ত সমাজ আৰু আমাৰ যিটো জাতি জনগোষ্ঠীসমূহৰ মাজত যিটো শাসক দলে বিভেদৰ বীজ সিঁচি দিছে, যিটো অন্তৰাই আহিছে, সেই ক্ষেত্ৰত মই নাভাবোঁ যে আঞ্চলিক দলে অকলে অসমত এখন চৰকাৰ গঠন কৰিব। কেতিয়াও কোনো আঞ্চলিক দলে, মই ক'ব খোজোঁ আজি আপোনাক, ভৱিষ্যতে কৰিলে ভৱিষ্যতে অকলে কেতিয়াও ক্ষমতা দখল কৰিব নোৱাৰে। অগপৰ সেইটো দিন নাই আৰু অগপৰে পৰা নাছিলে। 85 চনৰ ইমান হেৰিয়াৰ মাজত, হুলস্থুলৰ মাজত, ইমান আবেগৰ মাজত তেতিয়াও সম্ভৱ নাছিলে UMF PM আদি নথকা হ'লে, তাৰ পিছৰ এতিয়া আপুনি জানে, গতিকে এইটো কেতিয়া সম্ভৱ নহয়। অজিত কুমাৰ ভূঞা ডাঙৰীয়াই কংগ্ৰেছ, AIUDF, BJP আদিকে ধৰি অসমৰ ৰাজনৈতিক দৃশ্যপট আৰু 2021 চনত কেনেকুৱা ৰূপ ল'ব, সেই সকলো কথা ক'লে। আজিৰ প্ৰশ্নকাল ইমানতে সামৰণি মাৰিছোঁ।